Hi everyone, more world level of mood channel reality video is welcome to Nesu. Ati Humbar, Hatipa Borukundi Sil, the Pita Borukuniat, Makali Margole Hilo, to Azi Block to Margot Start Koisu. As Samson of the Adima Dinto Kikino Koru, Dinto Manetia Ekadaman will say. দুটামান খৰকুৰা বজাৰ কৰিবলৈ আছে হে ভাবিছো অলপ টাউনলৈ যাম হেয়া যাবলৈ ওলাই লৈছোঁ আৰু ব্লগটো ষ্টাৰ্ট কৰিছোঁ মইনো কি কি কিনো আপোনালোকৰ লগতো দেখাম তেন্তে চাই থাকক ব্লগটো শেষলৈকে Friends, I'm almost bazaar kora hoy gol. Bahut garam hoise, pura road. Tare max pin thoka. Itiya guide khuli dise olop. Ghot goit dekhoy suti hala ki kinilu. Sai thakok kinde block to kipole ke. বাজাজৰ হয় নিশ্চয় গান্দ্ৰা হয় আগতো বেয়া হৈ থাকিল সেইবাবে এইটো অনা হৈছে 2 ইয়াৰ্ছ 1 ৱাৰেণ্টি ছেট টু আনবক্সিং কৰি দেখুৱাই আছোঁ বাৰু লগক Done. Hi everyone, good evening. Itiya amar sakwa hoy gol bhabilo apnalokor logot baki bojar ki ki korilu take share koru tente saunsu na hok mo aji aru ki ki kinilu mixture grinder tu apnalokor logot itimoite share korisu aru eta kinilu mimi nail cutter baby with skin guard and into skin guard protection ase kono chinta koribolega kono karon nai etu nokati bole lole blade e nokora to bahut tricky no kat tate bahut baby khetrot sensitive hoy ebu kam karone blade to use nokora porabikkhot bhal he moy mimir nail cutter tu anilu kini
এইটো দি ইউজ কৰোঁ। আপোনালোকেও কিনিব পাৰে। আপোনালোকে কোনে কোনে বাৰু বেবী নীল কাটাৰ দি ইউজ কৰিছে? বহুতে ব্লেডেৰে নকাটে টোপনি গৈ থাকিলে পৰাপক্ষত, কিন্তু পৰাপক্ষত তেনেকুৱা নকৰাটোৱে ভাল। এইকেইদিন যিহে গৰম পৰিছে, মানে ফুল বা হাফ মানে স্পৰ্টিং পিন্ধাই আহিবই নোৱাৰি। সূৰ্য দেৱতাৰ প্ৰকোপ দিনক দিনে বাঢ়িবহে ধৰিছে, সেয়ে এবাৰ সূৰ্য দেৱতাৰ প্ৰকোপত কোনো ৰেহাই নাপাব। সেয়ে মই ল'ৰা দুটাক অলপ কোমল মানে ছফ্ট গেঞ্জি কেইটামান কিনি আনিছোঁ ল'ৰা দুটাৰ কাৰণে। এটা এনেকুৱা নীলা দুটা কিনি আনিছোঁ, এটা এটা আৰু এটা এইটো আৰু এটা ৰঙাটো, দুটা হালধীয়া এটা আৰু এটা অলপ পিংক কালাৰ টাইপৰ, এই ছটা। আৰু গুড নাইট ফ্ৰেণ্ডছ, আজি আমাৰ ডিনাৰত মাংস আছিল, আপোনালোকক দেখুৱালোৱেই। এতিয়া আমাৰ ডিনাৰ কৰা হৈ গ'ল আৰু এতিয়া 10টামান বাজিছে, শুওঁ আৰু। ল'ৰা দুটা খোৱা নাই, সিহঁতকো খুৱাই লওঁ, তাৰপৰা নিজেও শুওঁ। আজিৰ ব্লগটো ইমানতে শেষ কৰিলোঁ, আকৌ এটা ব্লগ অলপ কম। বাই বাই।